দেহি বুলি কৃষ্ণৰ মিলন তুমি যে ওখান পলম কৰিলাও হকা পলম তুমি কৰিলা হকা কত বৰবৰ পাছত মই তোমাৰ মনত পৰিল নাই হকা মই তোমাক কাহানি পাহৰা নাছিলো তেন্তে ইমান দিনে অহা নাছিলা কিয় হকা মই বুজিলো হকা তুমি ভাবিছিলা মই দৰকাৰ অধিপতি হৈ তোমাক চিনিবলৈ অস্বীকাৰ কৰিছা অনুমান কৰিছা কৃষ্ণ চমৎকাৰ বিচাৰ তোমাৰ হকা মোৰ শৈশৱৰ পৰম মিত্ৰ সাক্ষাৎ নকৰাকৈ গুচি যাবলৈ দিম শান্ত হোৱা কৃষ্ণ মই ভুল কৰিলো মোক ক্ষমা কৰা কৃষ্ণ ক্ষমা বুজি লজ্জিত নকৰিবা আমি কাৰেঙলৈ যাওঁ নহয় হকা মই ইয়াৰ পৰাই উভতি যাম তোমাৰ সাক্ষাৎ পালো যেতিয়া হলো মই পৰম ধন্য তোমাৰ সাক্ষাৎ পোৱা মোৰ যি অভিলাপ আছিল সেয়া আজি মোৰ পূৰ্ণ হ'ল তুমি মোক যি মুহূৰ্তত আলিঙ্গন কৰিলা সেই মুহূৰ্তৰ পৰাই মোৰ চখ গৌৰৱ লক্ষ গুণে বাঢ়ি গ'ল আৰু কষ্ট নিদিও তোমাক মই যাওঁ চিৰা বিদায় মই তোমাৰ মই হেন দৰিদ্ৰ মলিয়ান বস্ত্ৰ যি কৰিছো ধাৰণ সেই ব্ৰাহ্মণে যদি তোমাৰ কাৰেঙত কৰি দিওঁ তোমাৰ ইষ্ট কুটুম জ্ঞাতি বন্ধুগুণে কি বুলি ভাবিব তোমাক কি বুলি ভাবিব তাৰকাৰ প্ৰজাজনে পত্নী হবৰ সন্মুখত মোক বন্ধু বুলি পৰিচয় দি তুমি জানো লজ্জিত হবা আৰু তোমাৰ মান হানি হলে মই কেনেকৈ সহ্য কৰিম মই যাওঁ মোক দিয়া বিদায় তুমি কিন্তু পূৰ্বৰ দৰে ঘৰত গৈ আছা তোমাৰ আগমনত মোৰ মান হানি কিয় হব মোৰ মান শত গুণে বাঢ়িব তোমাৰ মোৰ মিলন দিনক দিনে দুহাই সকলোৱে প্ৰশংসা কৰিব কিন্তু কোনো চিন্তা নাই কথা আমি এতিয়া ব'লা কাৰেঙলৈ যাওঁ বিপ্র চলি যায় দেব বিপ্র চলি যায়